কবিতাৰ শিৰোনাম প্ৰেমিকা মই তোৰ চিৰজনমৰ। কথা সুমি ভাগৱতী। আবৃত্তি সুমি ভাগৱতী। দিনটো প্ৰচণ্ড গৰমৰ পিছত পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে বেলিটো শুবলৈ যোৱাৰ সময়তে এচাতি সমীৰণে আহি গামত জোৰ পেলাইছিল। এনে লাগিছিল মই যেন গুচি যাম মোৰ মৰমৰ ননৈৰে সতিয়াই সৌ দূৰৈত থকা পাহাৰৰ নামনিলৈ, সীমাহীন সাগৰলৈ। হঠাতে এই পছোৱা জোৰকৈ বব ধৰিছে। নীল আকাশত কলা ডাৱৰে লুকা ফাকু খেলিছে। বিজুলী নাচিছে, মেঘে গাজিছে আৰু ধৰালৈ নমাই আনিছে মই ভাল পোৱা বৰষুণ। এই বৰষুণত তিতি উৰি ফুৰিছোঁ মই হৈ এটি উন্মুক্ত বিহং।